সকলোকে নমস্কাৰ জনাই আজিও লৈ আহিছোঁ সোৱাদেৰে ভৰা শাল মাছৰ এটা ৰেচিপি। আশা ৰাখিছোঁ আপোনালোকে ভিডিঅ'টো প্ৰথম পৰা শেষলৈকে চাব। চালে আপোনালোকে গম পাব যে মই কেনেধৰণে বনালোঁ। শাল মাছৰ ৰেচিপি আগতে মই কেইবাবাৰো আপলোড কৰিছোঁ, কিন্তু বনোৱা পদ্ধতি বেলেগ। আজিও বনোৱা পদ্ধতি সম্পূৰ্ণ বেলেগ। বন্ধু বান্ধৱীসকল, যিহেতু গৰম দিন, সেয়েহে আমি অকণমান যদি হেল্ডি আৰু টেষ্টি খানা খাওঁ, নিজকে সুস্থ কৰি ৰাখিব পৰা যায়। এতিয়া চাওক, মাছ 3 টুকুৰা কৰি এটুকুৰাহে মই বনাম, বাকীখিনি ফ্ৰিজত ৰাখি থ'ম। একেদিনাখনে 2.5 কিলো মাছ বনাই খাবলৈ ইমান সম্ভৱ নহয় দিয়কচোন। সেয়েহে এতিয়া মই মাছখিনি ধুনীয়াকৈ আপোনাৰ অকণমান মিঠাতেল সানি লৈ ফ্ৰিজত ৰাখি থৈছোঁ। এপিচ বনাবলৈ আৰম্ভ কৰিছোঁ। বনোৱা পদ্ধতিটো চিম্পুল, আপোনালোকেও তেনেধৰণে বনাব পাৰে। হালধি আৰু নিমখ সোৱাদ অনুসৰি দিয়া হৈছে। এয়া চাওক, ধুনীয়াকৈ মই মেৰিনেট কৰি আছোঁ। লগতে বাকী আৰু কিবাকিবি মই যোগ কৰিম, কিন্তু আজি সম্পূৰ্ণ বেলেগ পদ্ধতিৰে যোগ কৰিম, সেয়েহে আপোনালোকক দেখুৱাব বিচাৰিছোঁ। আপোনালোকে চাই থাকক। নহৰু আৰু পিঁয়াজ সকলোখিনি মই মিক্সাৰত মিহি কৰি ল'ম। আজি মই একেবাৰে চিম্পুলকৈ বনাব বিচাৰিছোঁ, লগতে একো মিশ্ৰণ নকৰোঁ। আজি যিহেতু মই নতুন পদ্ধতি সংযোজন কৰিম বুলি ভাবিছোঁ, সেয়েহে আপোনালোকে চাই থাকক। প্ৰথমতে এতিয়া মাছ কেইটুকুৰা মই সুন্দৰকৈ ভাজি ল'ম। মাছখিনি মোটামুটি ফ্ৰাই হৈ গ'ল। এতিয়া মই এটা গামলাত কাঢ়ি লৈছোঁ, তাৰপিছতে আপোনালোকক দেখুৱাই আছোঁ। আদা, নহৰু, পিঁয়াজ, জলকীয়া সকলোখিনি মই মিক্সাৰত মিহি কৰি ল'লোঁ। এই তেলকণ যে বাচিলে, তাতে এতিয়া মই যোগ কৰি দিম। তাৰপিছতে অকণমান ভাজি ল'ম। তাৰপাছতে কি কৰি আছোঁ আপোনালোকে চাই থাকক। ৰেড চিলি অকণমান দিছোঁ, বৰষুণ দি আছে, অকণমান জ্বলা খাব মন যায় দিয়কচোন। আৰু লগতে হালধি নিমখ আকৌ দিছোঁ সোৱাদ অনুসৰি। যিহেতু মই মাছতহে মিশ্ৰণ কৰি লৈছিলোঁ, এতিয়া জোল বনাম, সেয়েহে সকলোখিনি এনেধৰণে জোখমতে দিছোঁ। আৰু একেবাৰে চিম্পুল। আৰু লগতে যিখিনি আদা নহৰু ইয়াত যে পিচিছিলোঁ, আৰু লগতে পিঁয়াজো দিছিলোঁ বাৰু, পিঁয়াজ মই এক্সট্ৰাকৈ নাই দিয়া আজি। বন্ধু বান্ধৱীসকল, আদা নহৰু আৰু লগতে অকণমান জলকীয়া, আজি 3টা বস্তুৱে দিছোঁ। মই ধনিয়া আজি ব্যৱহাৰ নকৰোঁ। এইফালে নেমু টেঙা ফালি লৈছোঁ। আনফালে জোলখিনি দেখিলেই কেনেধৰণে বনি আছে। লগতে নেমু টেঙা এনেধৰণে চেপি, মই গিলাচতে চেপোঁ আৰু এনেধৰণে যোগ কৰি দিওঁ। সদ্যহতে ডাঙৰ মাছবিলাকত তেল বহুত থাকে, মানে চৰ্বিটো বহুত থাকে। সেয়েহে আমি এনেধৰণে যদি টেঙা যোগ কৰি খাওঁ, খাবলৈও ভাল লাগে, আৰু লগতে সেই চৰ্বিখিনি আমাক কোনো অসুবিধাও নহয়। কেনেকুৱা লাগিছে বাৰু ৰেচিপিটো? সম্ভৱ হ'লে আপোনালোকেও এনেধৰণে বনাই খাই চাবচোন, আৰু মোক কমেণ্ট কৰিব আজি ৰেচিপিটো চাই আপোনালোকক কেনে লাগিলে। ইতিমধ্যে ৰেচিপি মোৰ হৈ গ'ল। বনাওঁতে 12 বাজিলে, সেয়েহে 12 বজাৰ লগে লগে ভোকো লাগে দিয়কচোন। গৰম গৰম ভাত, গৰম গৰম মাছৰ জোল, আনফালে পটল ভাজা, বেঙেনা ভাজা, সকলোখিনি এনেকৈ গোটাই ল'লোঁ। অকণমান এতিয়া খাই আপোনালোকক দেখুৱালোঁ। সঁচাকৈয়ে বহুত টেষ্টি হৈছে। আজিলৈ আহিছোঁ, কাইলৈ আকৌ লগ পাম। বাই বাই।